হৃদয় এক বিজ্ঞাপন, অনুরাধা শর্মা পূজারী, পাঠ দেবাহুতি জুমি দাস। আজির খণ্ডটি ত্রয়োদশ খণ্ড। নন্দনের গেটর সম্মুখতে মহুয়া রই আছিল, খোলা চুলি, খদ্দর একটা পাঞ্জাবি আর জিন্সর প্যান্ট, ভরিতে জোর কোলহাপুরী স্যান্ডেল, লিপস্টিকর সামান্য ছায়ার বাদে প্রসাধনবিহীন মুখ। অতি ধুনিয়া লাগিছিল মহুয়াক। বেশ ইন্টেলেকচুয়েল ড্রেস করে আহিছা দেই, ভাস্বতীয়ে জোকালে। কিয় কলা তেনেকৈ? এই নন্দন একাডেমি রবীন্দ্র সদনের আশেপাশে ঘুরা মানুষবুরে এই পোশাকেই করা দেখো, সেইবাবে কলো। মহুয়াই খিলখিলাই হাহিলে, সেই পাহাড়ি ঝর্ণার দরে হাহি। ঠিক কইসা, বুজক নুবুজক এই মানুষবুরে এনে একটা ভাব দেখায় ঘুরে ফুরে, যেন মৃণাল সেনে সট ডিভিশন করা আগমুহূর্তে পরামর্শ লয়। বঙ্গর নাটক, থিয়েটার, সিনেমার নারী নক্ষত্র এওঁলোকৰ বাদে কোনেও যেন নাজানে একো। তথাপিও ভাল মহুয়া, দেখুৱাবলৈকে হলেওতো এওঁলোকে নিজৰ কথা জানে। এই মানুহখিনিৰ বাবেইতো দিনে চাৰি পাঁচটাকৈ গ্রুপ থিয়েটার নাটকের শো হয়, হাজার হাজার বাংলা কিতাব আলোচনী পুস্তিকা দিনেও বিক্রি হয়, একজন গুণী মানুষে দিনেও শ্রদ্ধা লাভ করে। তুমি দেখুন এই অঞ্চলের মানুষের প্রেমত বারুকই পড়িলা ভাস্বতী, কয়ে মহুয়াই মাটির পিয়লাত দুকাপ চাহ ফেরিওয়ালার কিনি একাপ তাইলৈ আগবাই কলে। লোয়া, এয়াও এই ঠাইকনের সংস্কৃতি, ইয়ালৈ আহি মাতৃকাপত চাহ নোখোৱাকৈ আড্ডা নজমে কারো। নন্দন সিনেমা হলটো ঘেরি থকা নীলা পানির কৃত্রিম হ্রদটোর কাষতে সিহত বহিলগৈ। ইয়াত পিছে দুজনী ছোৱালী বা দুটা লৰা একেলগে বৰ কমকৈহে বহে, দেখিছানে নাই? সকলো জোর জোর মহুয়াই দেখুৱালে ভাস্বতীক। ভাস্বতীয়ে দেখিলে কিছুমান বিবাহিতা বিগত যৌবন ধরে রাখব খোঁজা পুরুষ মহিলাক অতি ঘনিষ্ঠভাবে। এওঁলোক স্বামী স্ত্রী নে? যদি হয় এই বয়সত এই সম্পর্ক ধরে রাখবো কম সুখর কথা নে? ভাস্বতীয়ে কলে মহুয়া। মহুয়া হাহিত বাক ঘুরি পড়িল। তুমিও ভাল, এনেকুৱা মানুষ মহানগর যতে ততে দেখিবা। এওঁলোক কারোবার পত্নী, কারোবার স্বামী, মানুহক স্থায়ী বস্তুয়ে আমুয়ায়। মানুহর মন বোলা বস্তুটোয়ে স্থায়ী নহয়, অথচ সমাজে বান্ধি দিয়া প্রমূল্যবর জবরদস্তি স্থায়ী করে রাখবলে বিচরা হয়। প্রকৃততে আমি দায়িত্ব পালনত সাফল্য লাভ করাটকে সুখ বলে ভাবো। এই সুখে হৃদয়ক শান্তি দিব নোৱাৰে। মানুহে মিছা মুখা পিন্ধি সুখী হওয়ার ভাও জুড়ে, এয়াও বঞ্চনা, সুখর বঞ্চনা। সেইবাবে এওঁলোকে দৌড়ি আহিছে গোপনে ইয়ালৈ। প্রকৃত সত্য কিন্তু সেয়াহে ভাস্বতী। হীরত উধৰ পৰা মুধলৈ সেন্দুর লৈ স্বামীৰ বাবে অপেক্ষারত স্ত্রীগৰাকী, পত্নীক চাকরিলৈ আহোঁতেও সুঞ্জনী বুলি চুমা খাই অহা পতিজন, গোপনে একেলগ হৈছে ইয়াত। সত্যক তুমিও চিনি পোৱা, ময়ো পাওঁ, কিন্তু গ্রহণ করা সাহস নাথাকে বাবে অপবাদ দিওঁ, ইটিকিং করো। মানুহৰ মন আটাইতকৈ এবস্ট্রেক্ট। তোমার কথা কোৱা মহুয়া। মোৰ কথা? তুমি অলপচৰপটো জানাই, চন্দন দাসগুপ্ত নামৰ মোৰ এসময় বেষ্ট ফ্ৰেণ্ড আৰু সহপাঠীজনক ভাল পাইছিলোঁ দহ বছর আগতে। তারপিছত আমার এজনী ছোৱালী হৈছিল, কিন্নৰী। কিন্নৰী আমার দুটাৰে সপোন আছিল। পিছে তাইৰ জন্ম নহওঁতে চন্দনৰ কাৰ এক্সিডেণ্টত মৃত্যু হৈছিল। তারপিছত কিন্নৰীক লৈ দেখা সপোনৰ দায়িত্ব মই অকলেই বহন কৰিছোঁ। ভাস্বতীহঁতে স্কুলত প্রেসি করেছিল মহুয়ার কথাখিনি, তার একটা
প্ৰেছিৰ দৰে লাগিল। বোলা এইবাৰ খোজকাঢ়ি যাওঁগৈ, নহ'লে তোমাকে মোকে গছৰ তলত নিৰ্জনত কথা পাতি থকা চায়ে কোনোবাই আকৌ লেছবিয়ানৰ গল্প আৰম্ভ কৰিব। চি, কি কৈছা মহুৱা? আৰে তুমি বৰ ভাল ছোৱালী হৈ আছা, সমকামিতা এতিয়া গোপন বস্তু হৈ থকা নাই, প্ৰব্লেম হৈ পৰিছে সমাজৰ বাবে। এইচৰ দৰে আন্তৰ্জাতিক পুৰস্কাৰ পোৱা বিদেশী চিনেমাবোৰত আজিকালি এটাই সমস্যা বেছিকৈ দেখুওৱা হয়, সেয়া হৈছে সমকামিতা। কলিকাতাত সকলোৱে জনাকৈ হোমোছেক্সুৱেলসকলৰ বাবে ক্লাব এটা হৈছে, মুকলিকৈ তেওঁলোকে আলোচনী উলিয়াইছে। তেওঁলোকৰ পত্নীসকলে নিতৌ বাতৰি কাকতবোৰলৈ সংসাৰবোৰ ৰক্ষা কৰাৰ বাবেই এই ক্লাবত সহযোগ নকৰিবলৈ প্ৰাৰ্থনা জনাইছে। এজন হোমোছেক্সুৱেল পুৰুষৰ পত্নী হ'ব লগাটো যে কিমান দুৰ্ভাগ্যজনক, সেই কথা সদৰি কৰি সম্পাদকীয় চিঠি প্ৰকাশ হৈছে। পঢ়া নাই তুমি? পঢ়িছোঁ, চিনেমাবোৰো চাইছোঁ, কিন্তু কিছুমান সত্য চাই বা পঢ়িও অস্বস্তি হয়। এয়াই আমাৰ দুখ, বোকাত থিয় হৈ বোকা নাচা বুলি যত্ন কৰাৰ দৰে কথা। সিহঁত আহি আহি একাডেমি অৱ ফাইন আৰ্টছৰ ওচৰ পাইছিলহি। ৰাস্তাটোৰ দুয়োকাষে থকা প্ৰাচীন গছবোৰৰ পাৰবোৰ বন্ধাই থোৱা, উত্তত জোৰ পাতি বহি থকা প্ৰেমিক প্ৰেমিকা, ফুলগছ, সেউজ খাহনিবোৰৰ মাজত বাংময় ভাস্কৰ্যবোৰৰ প্ৰতি মুহূৰ্তৰ সাক্ষী বহন কৰিবলৈকে যেন ৰৈ আছে। মহুৱাই খাই পেলাই দিয়া পেপচিৰ প্লাষ্টিকৰ গিলাচ এটা ভৰিৰে ঠেলি ঠেলি আগবাঢ়িছিল। নন্দন সত্যজিত ৰায়ৰ সপোন আছিল, ভাল ছবি মানুহে চাবলৈ নাপালে ভাল ছবিৰ সৃষ্টিও নহয়। এই কথা দকৈ ভাবিয়েই বংগৰ বিশিষ্ট কেইজনমান ছবি পৰিচালকে ইয়াৰ গুৰি ধৰিলে। ভাৰতবৰ্ষত এইটোৱে একমাত্ৰ ভাল ছবি দেখুওৱা ছবিঘৰ বোধহয়, মহুৱাই ক'লে। একাডেমীৰ মুখত সেইদিনা হ'ব লগা নাটকৰ ৰং বিৰঙৰ হোৰ্ডিংছ, তুমি নাটক চোৱানে? মহুৱাই আকৌ সুধিলে। চাওঁ মাজে মাজে, ভাস্বতীয়ে ক'লে। মহুৱাই হোৰ্ডিংছবোৰৰ ওচৰলৈ গৈ নামবোৰ পঢ়িলে। বেছিভাগ নাটক তাই আগতে চোৱা বোধহয়, তেনে অভিব্যক্তিয়ে মহুৱাৰ মুখত প্ৰকাশ পালে। কলিকতাত প্ৰথম বাংলা নাটকৰ মঞ্চস্থৰ কৃতিত্ব কাই জানানে তুমি? মইনো কেনেকৈ জানিম মহুৱা? এজন বিদেশীৰ, হেৰাছিম লেবেডফ'ৰ, 1795 চনত দ্য ডিছগাইজৰ বাংলা তৰ্জমা কৰি বাঙালী অভিনেতা অভিনেত্ৰীৰ সৈতে নিজে অভিনয় কৰিছিল। তাৰমানে পূৰা 200 বছৰ আগতে গণনাট্য সংঘই এটা ডাঙৰ ভূমিকা লৈছিল বুলিহে মই জানো। ধেত, সেয়া পিছৰ, বহুত পিছৰ কথা। বাংলাৰ 200 বছৰীয়া নাট্য ইতিহাস আছে, পূৰা কোৱাটো সম্ভৱ নহয়, ক'লেও এসপ্তাহেই শেষ নহ'ব। লেবেডফ'ৰৰ প্ৰেৰণাত ইয়াৰ শিক্ষিত মানুহ নাটকৰ প্ৰতি আকৃষ্ট হয়। 1831ত যোৰাহাটৰ ঠাকুৰবাৰীত হিন্দু থিয়েটাৰ দল গঠন হয়। 1872 চনত জাতীয় নাট্যশালা, মাইকেল মধুসূদন দত্তই কৃষ্ণকুমাৰী নাটকৰ মাজেৰে ব্ৰিটিছ চৰকাৰৰ তলত পৰাধীনতাৰ গ্লানিখানি ভাৰতীয়সকল থকাৰ কথা প্ৰকাশ কৰি তোলপাৰ কৰে। উপেন্দ্ৰনাথ দাসৰ সুৰেন্দ্ৰ বিনোদনীয়ে ইংৰাজৰ সিংহাসন জোকাৰি দিয়ে। ইংৰাজ চৰকাৰে নাট্য নিয়ন্ত্ৰণ আইন কৰি নাটকেই বন্ধ কৰি দিয়ে। তাৰপিছত নাট্যকাৰ গিৰীশ ঘোষৰ যুগ। দৰ্শকবোৰ কোন জানানে তুমি? ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰ, ৰাম মনোহৰ ৰায়। তুমি ইমান জানা মহুৱা? এইবোৰৰ বেছিভাগ মই চন্দনৰ পৰাই শুনা। চন্দনে আকৌ নাটক থিয়েটাৰ চাই খুব ভাল পাইছিল নহয়, এসময়ত গ্ৰুপ থিয়েটাৰত অভিনয়ো কৰিছিল। তোমাৰ আগ্ৰহ নাথাকিলে কথাবোৰ মনত কেনেকৈ ৰাখিলেহেঁতেন? ইতিহাসক ঘূৰি চাই বৰ ভাল লাগে ভাস্বতী, কেতিয়াবা নিজৰ ওপৰতে ধিক্কাৰ হয়, আমি একোৱেই দিব নোৱাৰিলোঁ। মানুহ হ'লৈ, জাতিলৈ, যে মৃত্যুৰ পিছতো কোনোবাই আমাক হৃদয়েৰে সুঁৱৰিব। তোমাৰ নিজকে কাৰ হৃদয়ত থাকি সোঁৱৰণ কৰিবলৈ মন যায় মহুৱা? যাৰ হৃদয়ত থকাৰ কথা আছিল,
তেওঁ আগতেই গ'লগৈ। মহুৱাই এখন বাছ ৰখালে। ব'লা বাছত যাওঁ, যিকোনো ঠাইৰ সৈতে অন্তৰংগ হ'বলৈ বাছতে আটাইতকৈ সুবিধা। বাছত দুটা ছিটত সিহঁত ভালকৈ বহিবলৈ পোৱা নাই। মহুৱাই বাছত উঠা এজন বৃদ্ধ ফেৰিৱালাৰ পৰা বাদাম কিনিলে, এপেকেট তাইলৈ আগবঢ়াই দি ক'লে, খালেও খোৱা নহ'লে থৈ দিয়া, মোৰো খাবলৈ মন যোৱা নাই। তেনেহ'লে কিয় কিনিলা? এনেই শৰীৰৰ অসহায়তাৰ পিছতো কাম কৰিবলগীয়া মানুহবোৰ, বৃদ্ধ আৰু শিশুৰ এই অৱস্থাটো দেখিলে পৃথিৱীখনত তেতিয়া জুই লগাই দিবলৈ ইচ্ছা হয়ও। চোৱাচোন, মানুহজনৰ 70 বছৰমান হোৱা নাইনে? ভাস্বতী একো নামাতিলে। এই মহুৱাৰো চৰিত্ৰৰ বদনাম দিয়ে মানুহে, তাই মনে মনে ভাবিলে। মহুৱা, সম্ৰাটে কিন্নৰীক ভাল পায়নে? পায়। চোৱাচোন, মৈদানত ফুটবল প্ৰেক্টিচ চলিছে, তুমি ফুটবল খেলপথাৰত চাইছা? চাইছোঁ, ইষ্টবেংগল আৰু মোহন বাগানৰ। খেলপথাৰ হৈ নাথাকে তেতিয়া, যেন সমৰ ক্ষেত্ৰহে। উত্তেজনাত থৰ থৰ কঁপে খেলুৱৈও, দৰ্শকো, মোৰ বৰ ভাল লাগে। চন্দনে জীৱনত এবাৰেই ফুটবল খেলিছিল আৰু খেলিয়েই ভৰিত দুখ পায় এমাহ পিছতাত, কৈ মহুৱাই খিল খিলাই হাঁহিলে। জানা, ইংৰাজৰ আমোলত কলিকতাতেই প্ৰথম ফুটবল আৰম্ভ হয় 1888 চনত। ইণ্ডিয়ান ফুটবল এছ'চিয়েশ্যন হয় যদিও ভাৰতীয়বোৰক ইংৰাজে পাত্তাই নিদিছিল। এবাৰ কিন্তু সাংঘাতিক কাণ্ড এটা হৈছিল 1910 কি 1911 চনৰ কথা। ব্ৰিটিছ সৈন্যৰ ফুটবল টীম ইষ্ট ইয়ৰ্কছক মোহন বাগানে সুদা ভৰিৰে খেলি 2-1 গ'লত পৰাস্ত কৰি IFA চিল পালে। পৰাধীন গোলামে শাসক দলক হৰুৱা কথাটো কোনো ৰকমে ইংৰাজসকলে সহ্য কৰিব পৰা নাছিল। বুটজোতাৰ বিৰুদ্ধে ভাৰতীয় সুদা ভৰিৰে দিয়া প্ৰত্যেকটো গ'লেই আছিল ইংৰাজৰ সন্মানৰ ওপৰত কৰা আঘাত। মহুৱা, তুমি নাখাই নমৰা দেই, অন্য নহ'লে ভাল গাই ধোৱাৰ সকলো যোগ্যতা আছে তোমাৰ। আগত প্ৰেচিডেঞ্চিত থাকোঁতে এইবোৰলৈ খুব আড্ডা হয়। চন্দনৰ স্মৃতিশক্তি সাংঘাতিক ভাল আছিল। ইউথ ফেষ্টিভেলৰ কুইজত চন্দনে যেতিয়া সকলোতকৈ বেছি পইণ্ট আনিছিল, মই তাৰ মূৰত চুমা খাই কৈছিলোঁ, কি আছে ইয়াৰ ভিতৰত, তোমাৰ মগজু ৰিচাৰ্চ কৰিব লাগিব দেই। সেই চন্দনৰ মূৰটো থেতেলা খাই চিনিব নোৱাৰাকৈ ফাটিছিল এক্সিডেণ্টত। দূৰৈত বগা ৰঙা হালধীয়া কিবা অলপ পৰি আছিল। কোনোবাই কৈছিল মগজু, মই চকু দুটা বন্ধ কৰি দিছিলোঁ, কৈ কৈ মহুৱা ৰৈ গৈছিল। বচ, আৰু নক'বা প্লিজ, তোমাৰ ঘৰৰ কথা কোৱা, মা দেউতাৰ কথা কোৱা, চন্দনৰ মাক দেউতাকৰ ওচৰলৈ যোৱানে? ভাস্বতীয়ে ইমান পৰে বুজি উঠিছিল মহুৱাই চন্দনৰ স্মৃতিত বৰ্তমানৰ প্ৰতিটো পল অনুপল ভৰাই ৰাখিব খোজে। আমাৰ সম্পৰ্ক দুয়ো ঘৰে অস্বীকাৰ কৰিলে। মোৰ আৰু চন্দনৰ ঘৰতো আমাৰ কোনো নিজৰ মানুহ হৈ নাথাকিল। তেওঁলোকৰ সম্পৰ্কে নুসুধিবা, তেওঁলোক নোহোৱাকৈ বাচি থাকিবলৈ শিকিছোঁ দেখোন। মই বুজা নাই মহুৱা, তোমালোকক গ্ৰহণ নকৰা যুক্তি ক'ত? চন্দন আৰু মোৰ বিয়া হোৱা নাছিল। চন্দনে কৈছিল পৃথিৱীৰ সকলো কথাতে চুক্তি হওক, তোমাৰ মোৰ হৃদয়ৰ সম্পৰ্ক চুক্তি বা সাক্ষীবাদীৰ ব্যৱস্থাৰে নাবান্ধিবা। য'ত বিশ্বাসৰ অভাৱ থাকে তাতহে চুক্তি হয়, সাক্ষীৰ দৰকাৰ হয়। চন্দন গুচি যোৱাৰ পিছতো মই এবছৰমান চন্দন ঘূৰি অহাৰ অলিক কল্পনাৰে ৰৈছিলোঁ। পাগলৰ দৰে অলি গলি ঘূৰি ফুৰিছিলোঁ, কফি হাউচলৈ গৈ ঘণ্টাৰ পিছত ঘণ্টা বহি থাকিছিলোঁ,
অপেক্ষা আৰু অপেক্ষা। মৃত্যুক মই অবিশ্বাস কৰিবলৈ লৈছিলোঁ। মোৰ ধাৰণা হৈছিল হয়তো হঠাতে আবেলি চন্দনক পাই যাম কফি হাউচত। দেৰি কৰাৰ বাবে আমাৰ অভিমান হ'ব, কাজিয়া হ'ব। হয়তো হঠাতে লগ পাই যাম ভিক্টোরিয়া মেমোরিয়ালর সেউজ ঘাহনিত বহি আছে চন্দন। চন্দনের সঙ্গে কিবা কথাত সামান্য মিল থাকা পুরুষ লগ পালেই কাহ চাপি যাও। আদিত্য ভার্গব, ত্রিদেব, সম্রাট, কিন্তু কিন্তু চন্দনের ভ্রম মোর লগে লগে ভাঙি যায়। চন্দনে প্রেমহীন শরীর মোরপরা কেতিয়াও বিচরা নাছিল। চন্দনে শরীর স্পর্শরে প্রেমর সংলাপ নাগায়, প্রেমর স্পর্শত আন্দোলিত করে শরীরক, হৃদয়ক। মই সকলো বুঝু। চন্দন বা মোর মা দেউতা, আত্মীয় স্বজনে তেওঁলোকৰ পৰিয়ালৰ কলঙ্ক বুলি মোক ভাবিবলৈ ধৰিলে। মোৰ ছায়া গচকিলেও তেওঁলোকৰ বংশ মৰ্যাদা ধূলিচ্ছাত হৈ যাব, বুজিছা? কিন্তু চন্দনে জানিছিল এই নিষ্ঠুৰ মানুহবোৰৰ মাজত সেই অকলশৰে মোক থৈ যোৱা নাছিল। মহুৱা অলপ ৰুল। চন্দনে আচলতে চন্দন মোৰ দেহৰ মাজত সংগোপনে লুকাই পৰিছিল। চন্দন গুচি যোৱাৰ ঠিক 8 মাহৰ পিছত কিন্নৰীৰ জন্ম হৈছিল। একেবাৰে চন্দনে ভবাৰ দৰে এজনী ছোৱালী। চন্দনে আমাৰ এজনী ছোৱালী হ'ব বুলি আশাৰে বাট চাইছিল। ছোৱালীজনী কেনেকৈ ডাঙৰ কৰিম সেইবোৰ কথা আমি দুখুব কল্পনা কৰিছিলোঁ। কৈ কৈ মহু আকৌ মনে মনে ৰৈছিল। বাছখন আহি ৰাইটাৰ্ছ বিল্ডিং পালেহি। ফাঁচুতি মহুৱাক একো সোধা নাই আৰু মহুৱায়ো একো কোৱা নাই বহুবৰ। ফাঁচুতিয়ে মাত্ৰ মহুৱা নামৰ এই অসাধাৰণ ছোৱালীজনীৰ ফালে চাই ভাবিছিল, মহুৱাই চন্দনক এতিয়াও বিচাৰি ফুৰে নেকি? বাছখন অলপ সময়ৰ বাবে থমকি ৰৈছিল। ব'লা, শোভা বাজাৰৰ ফালে যাম, তোমাক এগৰাকী মানুহৰ সৈতে চিনাকি কৰাই দিম। মই যে এতিয়াও বাচি আছোঁ সেই মানুহগৰাকীৰ মৰমতে, মহুৱাই ভাস্বতীক হাত এখনত ধৰি প্ৰায় টানি নিয়াৰ দৰে নি বাছৰ পৰা তামত উঠালেগৈ। ঘৰ ঘৰ শব্দৰে ধীৰে ধীৰে কেৰিলোৱাৰ দৰে ট্ৰামখন চলিবলৈ ধৰিলে। য'তেই মানুহ বেছি ত'তেই ট্ৰামখন ৰৈ দিয়ে। ভাস্বতীৰ চকুৰ আগেৰে শ্ল' মোচনত পাৰ হৈ গ'ল কাৰ্জন পাৰ্ক, লাল দীঘি, ফুটপাথৰ নঙঠা শিশু, ৰজনীগন্ধাৰ মালা খোপাত পিন্ধি চৰা মেকআপেৰে গ্ৰাহকৰ বাবে ৰ'দত ঘূৰি ফুৰা পাৰৱনীতা, গগনচুম্বী অট্টালিকা, 20 শতিকাৰ অত্যাধুনিক প্ৰযুক্তিৰ অট্টালিকাৰ গাতে ভেজা দি থকা পুৰণি খেলুৱৈ ধৰা দালানবোৰ, অতীত আৰু বৰ্তমানৰ এক অভূতপূৰ্ব সংমিশ্ৰণ। চলি যোৱা ট্ৰামখনৰ গতি ইমানেই ধীৰ যে ইচ্ছামতে যাত্ৰী উঠিছেও নামিছেও। হাতত অফুৰন্ত সময় থাকিলে ট্ৰামত উঠাৰ সমান আনন্দজনক যাত্ৰা একোতেই হ'ব নোৱাৰে। ভাস্বতীৰ কথাষাৰত মহুৱাই মূৰ দুপিয়াই সঁহাৰি দিলে। কলিকতাত সকলো ঠাইতে ইমান ভিৰ, মই আৰু চন্দনে এইদৰে ট্ৰামত উঠি ঘূৰি ফুৰা আগতে আমাৰ কথা পতাৰ নিভৃত ঠাই এই ট্ৰাম একোখনে আমি নিৰ্বাচন কৰি লৈছিলোঁ। মহুৱাই এজনী সৰু ছোৱালী উৎফুল্লতাৰে ক'লে, ভাস্বতী, ট্ৰামৰ প্ৰচলন 1873 চনতেই হৈছিল জানা? 2টা ৱেলাৰ অষ্ট্ৰেলিয়ান ঘূৰাই টানি নিয়া ট্ৰামগাড়ী শিয়ালদহৰ পৰা শোভা বাজাৰলৈ পণ্য সামগ্ৰী নিয়াৰ বাবে প্ৰথম ট্ৰাম লাইন পতা হৈছিল। আৰু এতিয়া আমি যে গৈ আছোঁ বৈদ্যুতিক ট্ৰামত, সময় যে কি বস্তু! বাকচত ভৰাই থৈ দিব পৰা হ'লে সময়বোৰ কি ভাল লাগিলহেঁতেন নহয়। মই চন্দনক আকৌ পালোহেঁতেন।
না নালাগে সময়বোৰ, এনেকৈ সময় বাকচতটোৱে খুলি চাওঁতেই যদি পাই যাওঁ। চন্দনৰ তেজ লগা টি চাৰ্টটো, কাজভঙা গুৰিটো। ভাস্বতীয়ে মহুৱাৰ হাত এখনত ধৰি জোকাৰি দিলে, বাদ দিয়া সেইবোৰ কথা, মই অন্য এটা কথাহে ভাবিছোঁ। মহুৱা, তোমাৰ স্মৃতিশক্তি ইমান প্ৰখৰ। একো ভাল কথা নহয় দিয়া, পাহৰিব খোজা কথাবোৰ পাহৰিব নোৱাৰি। তুমি নুবুজিবা কিমান কষ্ট হয় তেতিয়া। ভোক লাগিছে নহয়, হঠাতে প্ৰসংগ সলালে মহুৱাই। ছে, তোমাক লৈ আহি দুপৰলৈকে একো খোৱা নাই মই। ব'লা ৰাঙা মাছিৰ খানা খুৱাম তোমাক। আজিৰ খণ্ডটি ইমানতে সামৰিছোঁ। অহা খণ্ডত আপোনালোক সকলোকে আকৌ লগ পাম। ধন্যবাদ।